2020 বৰ্ষত আমাৰ মাজৰ পৰা বিদায় লোৱা প্ৰখ্যাত ব্যক্তিসকল। প্ৰণৱ মুখাৰ্জী আছিল দেশৰ ত্ৰয়োদশ ৰাষ্ট্ৰপতি। ইয়াৰ পূৰ্বে বহুকেইটা দশক তেওঁ ভাৰতীয় জাতীয় কংগ্ৰেছৰ একনিষ্ঠ সৈনিক হিচাপে কাম কৰিছিল। যশৱন্ত সিঙে 1950 চনৰ পৰা 10 বছৰৰ বাবে ভাৰতীয় সেনাবাহিনীত কৰ্মৰত আছিল। তাৰ পাছত তেওঁ সক্ৰিয় ৰাজনীতিত যোগ দিয়ে। ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিষ্ঠাকালৰ সদস্য আছিল প্ৰাক্তন প্ৰতিৰক্ষা মন্ত্ৰী তথা বিদেশ মন্ত্ৰীগৰাকী। অসমৰ ৰাজনীতিৰ এক মাইলৰ খুঁটি আছিল তৰুণ গগৈ। তিনিবাৰকৈ অসমৰ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হৈছিল তেওঁ। ছবাৰকৈ লোকসভালৈ নিৰ্বাচিত হোৱাৰ লগতে দুবাৰ কেন্দ্ৰীয় মন্ত্ৰীও হৈছিল তৰুণ গগৈ। কংগ্ৰেছৰ অন্যতম নেতা আছিল আহমদ পেটেল। দক্ষিণ গুজৰাটৰ সমবায় আন্দোলনৰ অন্যতম মুখ আহমদ পেটেল। কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পৰা সোনিয়া গান্ধীৰ ৰাজনৈতিক পৰামৰ্শদাতা পৰ্যন্ত বহু গুৰুত্বপূৰ্ণ দায়িত্ব পালন কৰিছিল আহমদ পেটেলে। দেশৰ অন্যতম ৰাজনৈতিক নেতা আছিল ৰামবিলাস পাছোৱান। তেওঁ আছিল দলিত শ্ৰেণীৰ কণ্ঠ। মোদী মন্ত্ৰীসভাত খাদ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল পাছোৱানে। কৰ্ণাটকৰ বিজেপিৰ অন্যতম নেতা আছিল সুৰেশ আংগাড়ী। চাৰিবাৰকৈ লোকসভালৈ নিৰ্বাচিত হোৱা আংগাড়ী মোদী চৰকাৰৰ ৰেল ৰাজ্যমন্ত্ৰী আছিল। কেশুভাই পেটেল আছিল গুজৰাটৰ প্ৰাক্তন মুখ্যমন্ত্ৰী। ছবাৰকৈ বিধানসভালৈ নিৰ্বাচিত হোৱা পেটেল দুবাৰকৈ গুজৰাটৰ মুখ্যমন্ত্ৰী হৈছিল। 2012 চনত তেওঁ বিজেপি এৰি গঠন কৰিছিল গুজৰাট পৰিৱৰ্তন পাৰ্টি। ছত্তীশগড় গঠনৰ পাছত প্ৰথম মুখ্যমন্ত্ৰীৰ আসনত বহিছিল অজিত যোগী। ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া হিচাপে কৰ্মৰত হৈ থকাৰ পাছত তেওঁ যোগ দিছিল কংগ্ৰেছত। তিনিবাৰকৈ পশ্চিমবংগৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈছিল সোমেন মিত্ৰ। প্ৰিয় ৰঞ্জন দাসমুঞ্চিৰ সৈতে হোৱা দলীয় বিবাদৰ বাবে তেওঁ কংগ্ৰেছ ত্যাগ কৰি গঠন কৰিছিল প্ৰগতিশীল ইন্দিৰা কংগ্ৰেছ। পৰৱৰ্তী সময়ত তৃণমূল কংগ্ৰেছত যোগ দি তেওঁ সাংসদ নিৰ্বাচিত হয়। উত্তৰ প্ৰদেশৰ সমাজবাদী পাৰ্টীৰ অন্যতম নেতা তথা ৰাজ্যসভাৰ সাংসদ আছিল অমৰ সিং। ৰাজনীতিলৈ অহাৰ পূৰ্বে শিল্পমহলতো তেওঁৰ নাম আছিল। অমিতাভ বচ্চনে তেওঁক বৰ ভাই আৰু মুকেশ আম্বানীয়ে ছোট ভাই বুলিছিল। নিউজ ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত অসম।